ৰণচন্দী এগৰাকী মহিলা এজন পুৰুষৰ ওপৰত অত্যাচাৰ। প্ৰথমে বিদ্যুতৰ খুঁটাৰ পৰা নামি আহিবলৈ বাৰে বাৰে সকিয়াইছে মহিলাগৰাকীয়ে। মাত্ৰ দহ ছেকেণ্ডৰ ভিতৰত নামি অহাৰ সকিয়নি আৰু তাৰ পিছৰ দৃশ্য এয়া। এডাল বাঁহেৰে ওপৰ চুপৰি প্ৰহাৰ লোকজনক। পিছে এইগৰাকী লেডিডনৰ এই ৰুদ্ৰমূৰ্তিৰ আঁৰৰ কথা শুনিলে আপুনি হতবাক হ'ব। বছৰ বছৰ ধৰি বিদ্যুতৰ বিল পৰিশোধ কৰা নাই এইগৰাকী লেডিডনে। বাৰে বাৰে শক্তি বিভাগৰ পৰা আহিছে জাননী। পিছে নাচুৰবান্দা মহিলা বিদ্যুতৰ বিল নিদিয়ে মানে নিদিয়েই। অৱশেষত কৰিমগঞ্জৰ লুৱাইৰ পোৱা বিদ্যুৎ উপসংমণ্ডলৰ বাজাৰিচেৰাৰ স্বপন সিংহৰ ঘৰৰ বিদ্যুৎ কৰ্তন কৰিবলৈ উপস্থিত হ'ল শক্তি বিভাগৰ কৰ্মচাৰী। যথাৰীতি অনুসৰি কাৰ্তিক বেনাৰ্জী নামৰ অস্থায়ী কৰ্মচাৰীজন উঠিল বিদ্যুতৰ খুঁটাত আৰু তাৰ পিছত স্বপন সিংহৰ পত্নীয়ে এইদৰে উদ্যত হৈ পৰিল কৰ্মচাৰীৰ ওপৰত। নামাৰ সময় তাৰ বৌ বাছৰ গদালৈ আহিছে। কাৰ বৌ? স্বপন সিনহাৰ বৌ। নামত মানে মানুহ নামত মানুহ কত সময় তাক মোৰ নামি গৈছে। আমাৰ মাছ দুদিন বাদ আমাৰ ষ্টাফবিলাকে লাইন কাটিব গৈছিলে, উৎপাত কৰিলে, ফিজিকেলি এছাল্ট কৰিলে। এজন মহিলাই আক্ৰমণ কৰিছে, তেখেত মানে বাহে হেৰি ধৰি পেলাই কোবালে আমাৰ ষ্টাফক। দিদি চৰি যাওক, দিদি চৰি যাওক। বিদ্যুতৰ বিল পৰিশোধ নকৰি কৰ্তব্যৰত কৰ্মচাৰীৰ ওপৰত আক্ৰমণ কৰাৰ এই ঘটনাৰ পাছতেই সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। মহিলাৰ আক্ৰমণৰ বলি হৈ চিকিৎসাধীন হ'ব লগা হৈছে শক্তি বিভাগৰ অস্থায়ী কৰ্মচাৰী। ঘটনা সন্দৰ্ভত আক্ৰমণকাৰী মহিলাৰ বিৰুদ্ধে বাজাৰিচেৰা আৰক্ষী থানাত এজাহাৰ দাখিল শক্তি বিভাগৰ ভুক্তভোগী কৰ্মচাৰীৰ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, নিউজ 18 অসম নৰ্থ ইষ্ট। তুই লাম না তোরে মারুখ না।